নমস্কাৰ তোমালোকে চাই আছা কগনিছ একাডেমি আজি আমি অসমীয়া ব্যাকৰণৰ অন্য এটা গুৰুত্বপূৰ্ণ বিষয় বিভক্তিৰ বিষয়ে আলোচনা কৰিম বিভক্তি জনাটো খুব দৰকাৰী বিভক্তি নাজানিলে আমাৰ বাক্য গঠন কৰাত অসুবিধা হয় বিভক্তি জানিলেহে আমি অসমীয়া ভাষাত বাক্যবোৰ শুদ্ধকৈ গঠন কৰিব পাৰো মই আশা কৰিছো তোমালোকে ভিডিওটো সম্পূৰ্ণকৈ চাবা আৰু যদি ভাল পোৱা ভিডিওটো লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিবা এতিয়া আহা আমি বিভক্তিৰ বিষয়ে শিকো প্ৰথমতে আমি জানো আহা বিভক্তি কাক বোলে বিভক্তি হৈছে যিবোৰ প্ৰত্যয় ধাতু আৰু প্ৰাতিপদিকৰ পিছত যোগ হৈ বাক্যৰ ভিতৰত হিখন্তৰ স্থান নিৰ্ধাৰণ কৰে সেইবোৰ প্ৰত্যয়কে বিভক্তি বোলে এতিয়া তোমালোকে এই সংজ্ঞাটো দেখাৰ পিছত বা শুনাৰ পিছত তোমালোকৰ হয়তো সম্পূৰ্ণকৈ সংজ্ঞাটো বুজি উঠাত সক্ষম হোৱা নাই কাৰণ ইয়াত তোমালোকে দুটা নতুন শব্দ পাইছা এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াত দুটা যি নতুন শব্দ পাইছা এটা হৈছে ধাতু আৰু আনটো হৈছে প্ৰাতিপদিক এতিয়া তোমালোকে জানিব লাগিব ধাতু কি ধাতু হৈছে ক্ৰিয়াৰ মূলকে ধাতু বুলি কোৱা হয় এতিয়া আকৌ মনত এটা প্ৰশ্ন আহিলে তোমালোকৰ ক্ৰিয়া মানে কি ক্ৰিয়া হৈছে কিবা এটা কাম কৰা বা হোৱা বুজোৱাকে ক্ৰিয়া বুলি কোৱা হয় এতিয়া মই ধাতু কেইটামান কৈছো ইয়াত মন কৰিবা তোমালোকৰ আহ যা খা পহ বহ এইবোৰ হৈছে ধাতু এতিয়া এই ধাতুৰ লগত যেতিয়া প্ৰত্যয় যোগ হ'ব চাবা মন কৰিবা তোমালোকে খাৰ লগত কি যোগ হৈছে ইছু কি হৈছে খাইছো তাৰ পিছত খাম খাইছিলো এইবোৰ হ'ল কি একোটা ক্ৰিয়া আৰু এই সকলোবোৰ ক্ৰিয়াৰ মূল হ'ল কি খা কাৰণ খাৰটোৰ লগতে বাকিবোৰ প্ৰত্যয় যোগ হৈছে গতিকে খাটো হ'ল এটা ধাতু গতিকে ধাতু কি বুজি পালা নহয় তোমালোকে নিশ্চয় এতিয়া হও আমি প্ৰাতিপদিকৰ বিষয়ে প্ৰাতিপদিক হৈছে যিকোনো বস্তু মানুহ নাম বুজোৱা বিশেষ্য শব্দবোৰে হৈছে প্ৰাতিপদিক এতিয়া তোমালোকে নিশ্চয় ধাতু আৰু প্ৰাতিপদিক কি এই বিষয়টো বুজি পাইছা গতিকে আমি এতিয়া আহো অন্য এটা দিশলৈ এতিয়া আমি জানো বিভক্তিৰ প্ৰকাৰৰ বিষয়ে বিভক্তিক আমি দুই প্ৰকাৰে ভাগ কৰিব পাৰো এটা হৈছে শব্দ বিভক্তি আৰু আনটো হৈছে ক্ৰিয়া বিভক্তি এতিয়া মই ক্ৰিয়া বিভক্তি কি তোমালোকক প্ৰথমতে কৈ ল'বলৈ লৈছো ক্ৰিয়া বিভক্তি হৈছে ক্ৰিয়া শব্দৰ লগত যি বিভক্তি যোগ হয় সেয়াই হৈছে ক্ৰিয়া বিভক্তি যেনেকৈ ইছু ইছা ইছে উ আ যেনেকৈ ইছু খাইছো খাইছা খাইছে ইছে যোগ হৈছেনে উ লগা কি হৈছে খাওঁ এইখিনি হৈছে ক্ৰিয়া বিভক্তি ক্ৰিয়া শব্দৰ লগত যিবোৰ বিভক্তি যোগ হয় সেইবোৰ কি বুলি কোৱা হ'ব ক্ৰিয়া বিভক্তি বুলি কোৱা হ'ব এইখিনিলৈকে সব বুজি পাইছা নহয় তোমালোকে এতিয়া আমি শব্দ বিভক্তিলৈ যাওঁ শব্দ বিভক্তি কি এতিয়া প্ৰাতিপদিকৰ লগত যোগ হোৱা বিভক্তিয়েই শব্দ বিভক্তি 7টা সেইকেইটা আমি এনেকৈ লিখিব পাৰো প্ৰথমা দ্বিতীয়া তৃতীয়া চতুৰ্থী পঞ্চমী ষষ্ঠী সপ্তমী এইকেইটা হ'ল শব্দ বিভক্তি এতিয়া প্ৰথমা বিভক্তিৰ চিন হ'ল এ ই দ্বিতীয় বিভক্তি ক অক আমি শব্দত ব্যৱহাৰ কৰোঁতে অক উচ্চাৰণটোহে আহে তৃতীয় বিভক্তি ৰে দি দ্বাৰা চতুৰ্থী বিভক্তি ক অক লৈ পঞ্চমী বিভক্তি পৰা ষষ্ঠী বিভক্তি ৰ আৰু সপ্তমী বিভক্তি হ'ল ত এইকেইটা হ'ল সপ্তমী বিভক্তিৰ চিন এতিয়া মই শব্দৰ লগত যোগ কৰি তোমালোকক দেখুৱাম প্ৰথমা বিভক্তি যেনে ৰাম আৰু ল'ৰা সেইকেইটাৰ লগত মই যোগ কৰি প্ৰথমা বিভক্তিটো তোমালোকক দেখুৱাম প্ৰথমা বিভক্তি এ যোগ কৰিলে ৰামৰ লগত কি হ'ব ৰামে তেনেকৈ ই বিভক্তি চিনটো ল'ৰাৰ লগত যোগ কৰিলে কি হ'ব ল'ৰাই দ্বিতীয় বিভক্তি তেনেকৈ ৰাম তাৰ লগত ক যোগ কৰিলে কি হ'ব ৰামক ল'ৰাৰ লগত ক যোগ কৰিলে কি হ'ব ল'ৰাক ঠিক তেনেকৈ তৃতীয় বিভক্তিও তেনেকৈ ৰামৰ লগত ৰে যোগ কৰিলে কি হ'ব ৰামৰে হ'বনে চতুৰ্থী বিভক্তি তেনেকৈ ৰামক ল'ৰাক ইয়াত কি হৈছে কটো যোগ কৰা হৈছেনে পঞ্চমী বিভক্তি ৰামৰ পৰা ল'ৰাৰ পৰা ষষ্ঠী বিভক্তি ৰ ৰামৰ ল'ৰাৰ সপ্তমী বিভক্তি ত ৰামত ল'ৰাত
এনেকৈ আহিব এইখিনি মই শব্দ ব্যৱহাৰ কৰি দেখুৱালো বিভক্তিৰ চিন এতিয়া বাক্যত কেনেকৈ ব্যৱহাৰ কৰিম মই তোমালোকক দেখুৱাম এতিয়া চোৱা তোমালোকে প্ৰথমা বিভক্তিৰ চিন এ আৰু ই এই দুটা বিভক্তিৰ চিন ব্যৱহাৰ কৰি আমি বাক্য যদি লিখো যেনে মানুহে ভাত খায় ইয়াত এ বিভক্তি যোগ হৈছে প্ৰথমা বিভক্তি এ মানুহ মানুহ শব্দটোৰ লগত যোগ হৈ কি হৈছে মানুহে তেনেকৈ আমি ৰামেও লিখিব পাৰো ৰামে কাম কৰিছে ইয়াত ৰাম কাম কৰিছে বুলি লিখিলে শুদ্ধ হ'ব জানো আমি বিভক্তিৰ চিন এ যোগ কৰি কি লিখিব লাগিব ৰামে কাম কৰিছে এনেকৈ লিখিব লাগিব ঠিক তেনেকৈ ই বিভক্তি যোগ কৰি যদি লিখো হিতাই কিতাপ পঢ়িছে আমি হিতা কিতাপ পঢ়িছে বুলি লিখিলে বাক্যটো শুদ্ধ হ'ব জানো কেতিয়াও নহয় আমি লিখিব লাগিব হিতাই কিতাপ পঢ়িছে এতিয়া প্ৰথমা বিভক্তি আমি বুজি পালোনে এতিয়া আমি দ্বিতীয় যি বিভক্তি সেই দ্বিতীয় বিভক্তিলৈ যাওঁ দ্বিতীয় বিভক্তি ক যোগ কৰি দেখুৱাইছো তোমালোকে মন কৰিবা পিতৃ মাতৃক সন্মান কৰিবা আমি দ্বিতীয় বিভক্তিত যোগ কৰি পিতৃ মাতৃটো কি লিখিছো পিতৃ মাতৃক মানে কটো যোগ কৰিছো ঠিক তেনেকৈ তৃতীয় বিভক্তিত ৰে দি দ্বাৰা এইকেইটা যোগ কৰি এটা বাক্য দেখুৱাইছো যেনে কলমেৰে লিখিলো তাৰ পিছত দি যেনে তাৰ মুখেদি খবৰটো পালো তাৰ পিছত দ্বাৰা ৰামৰ দ্বাৰা কামটো হ'ল এইকেইটা চোৱা কলমেৰে মুখেদি ৰামৰ দ্বাৰা এইকেইটা হ'ল তৃতীয় বিভক্তিৰ চিন এতিয়া চতুৰ্থী বিভক্তি ক আৰু লৈ যেনে কটো যোগ কৰি গুৰুক সন্মান জনাবা লৈটো যোগ কৰি তাৰলৈ চিঠিখন পঠালো এনেকৈ আমি বাক্যত ব্যৱহাৰ কৰিব লাগে পঞ্চমী বিভক্তি পৰা যেনে শিক্ষকৰ পৰা শিকি লবা ষষ্ঠী বিভক্তি ৰ যেনে আমি চহৰৰ মানুহ সপ্তমী বিভক্তি ত যেনে খেতিত সাৰৰ প্ৰয়োজন এনেকৈ আমি বাক্যত ব্যৱহাৰ কৰি লিখিব লাগে আমি যদি এনেকৈ নিলিখি আমি হিতা পঢ়িছে এনেকৈ লিখিলে কি হ'ব ভুল হ'ব তাৰ সলনি আমি কি লিখিব লাগিব বিভক্তি যোগ কৰি হিতাই পঢ়িছে লিখিব লাগিব শিক্ষকৰ পৰা শিকি লবা এনেকৈ লিখিলে আমাৰ কি হ'ব শুদ্ধ হ'ব আমি যদি লিখো শিক্ষক পৰা লিখি লবা এইটো হ'ব এটা ভুল বাক্য আমি যদি লিখো আমি চহৰ মানুহ শুদ্ধ হ'ব জানো কেতিয়াও নহয় আমি কি লিখিব লাগিব আমি ষষ্ঠী বিভক্তি ৰ যোগ কৰি আমি চহৰৰ মানুহ এনেকৈ লিখিব লাগিব এনেকৈ আমি বিভক্তিৰ চিন যোগ কৰিহে বাক্য গঠন কৰিব পাৰো ছাত্ৰ ছাত্ৰীসকল মই আশা কৰিছো মোৰ এই ভিডিঅটো চাই তোমালোকে বিভক্তি কি কেই প্ৰকাৰৰ শব্দ বিভক্তি ক্ৰিয়া বিভক্তি এইখিনি বিষয়ে কিছু হলেও শিকিলা বুজিব পাৰিলা বিভক্তিৰ এই চিনসমূহ ব্যৱহাৰ কৰি বাক্যত কেনেদৰে ব্যৱহাৰ হ'ল তোমালোকে শিকিব পাৰিলা শেষত তোমালোকে যদি মোৰ ভিডিঅটোৰ পৰা কিবা শিকিব পাৰিলা তেনে লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিবা ধন্যবাদ